এতিয়া উৎকট গৰম আৰু অত্যাধিক খৰাঙে ধৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ অঞ্চল আৰু গহপুৰো তাৰ ব্যতিক্ৰম নহয় গহপুৰৰ বালিজানৰ যি বিলতীয়া অঞ্চল আছে তাত এতিয়া কৃষকসকল পৰিছে সমস্যাত কিয়নো তেওঁলোকে ভূঁই ৰুব পৰা নাই আৰু যি একাংশ এই ভূঁই ৰুইছে তাতো পানী নাই এফালৰ পৰা চিৰাল ফাট দিছে মোৰ সতীৰ্থই দেখাব এইসমূহ তেওঁলোকৰ কৃষিভূমি আছিল আৰু এইসমূহ কৃষিভূমি এতিয়াও ৰুব পৰা অৱস্থাত নাই কিয়নো পানী নাই পানী নোহোৱাৰ ফলত বহুখিনি এতিয়া সমস্যাত পৰিছে কঠীয়া পৰি ৰৈছে তেওঁলোকে ৰুবলৈ এতিয়া তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হৈছে নিজৰ খেতি বাতিডৰালৈ আহি আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ ইয়াত বিঘাই বিঘাই কৃষিভূমি এতিয়া শুকাই আছে হয় পৰিৱেশ মানে পৰিৱেশ এনেকুৱা হৈছে মানে খেতি মাটি ইমান নাই কিন্তু নাই যদিও যিকণ আছে সেইকণকে মানে ৰুব পৰা নাই আপোনাৰ পানী নাই গোটেই খৰাং আৰু ইয়াত মানে কোনো পানীৰ যোগান মানে নাই ব্যৱস্থা সেইটো নাই সেইটো নাই কাৰণে আজি আমি এনেকৈ ভুগিছোঁ আমাৰ আপোনাৰ গোটেই মাটি ফাটি গ'ল চাৰি পাঁচ চাহ হাল বাইছোঁ তেওঁ আমি মাটিটো ৰুব পৰা নাই তাৰ কাৰণে মানে কি ক'ব আৰু দিনটো পথাৰতে ৰ'দতে ৰৈ চিন্তা কৰি এনেকৈ বহি থকা হয় আৰু উপায় নাই কি কৰিব কওকচোন এতিয়া ৰাইজে যদি চৰকাৰে যদি কিবা পানীৰ ব্যৱস্থা এটা কৰি দিয়াহেঁতেন তেতিয়া আমাৰ মাটিখিনি ৰুব পৰা হ'লহেঁতেন এয়া দেখিছেই আপোনাৰ এই গৰু ছাগলী চৰি আছে নিশ্চয় এই বাৰিষা বতৰত গৰু ছাগলী চৰি আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিসকলে ৰুইছে তেওঁলোকৰো কিন্তু চিৰাল ফাট দিছে আৰু যিসকলে ৰুব পৰা নাইতো তেওঁলোক চিন্তাত আছে তেওঁলোকৰ চিন্তা বৰ্তমান এই সাতমহে দিনত সাতমহে খেতি বটত অসমৰ ৰাইজৰ বা গহপুৰ বালিজান বিলতীয়া ৰাইজৰ যি অৱস্থা হৈছে খৰাঙে কঠীয়া তুলিবলৈ দিয়া নাই মাটিবলৈ দিয়া নাই হাল বাবলৈ দিয়া নাই মানুহ বহুত অসুবিধাত পৰিছে সেয়েহে আমাৰ এইটো এৰিয়াত কোনো জলসিঞ্চনৰ আজিলৈকে সুবিধা দেখা নাপালোঁ বহুত চৰকাৰ গ'ল বহুত চৰকাৰ আহিলে কিন্তু আজিলৈকে এইটো এৰিয়াত আমাৰ এই বাম খণ্ডত আজিলৈকে আমি জলসিঞ্চনৰ কাৰণে জলসিঞ্চনৰ পানী নাই নাই পানী যোগান নাই ইয়াত চৰকাৰে কোনো এতিয়া ব্যৱস্থা কৰা নাই এতিয়া মাটি হাল বাইছে আকৌ উকাই গৈছে কটীয়া তুলিছে কটীয়া উকাই গৈছে মানুহৰ ব্যৱস্থা হৈ গৈছে মানুহ এই কৃষিভূমিৰ ওপৰতে খেতি পথাৰৰ ওপৰতে আপোনালোক নিৰ্ভৰশীল অঁ ইয়াতে নিৰ্ভৰ আমাৰ নহয় কি চাকৰিবৰ কাৰণে আমি এই কাৰণে কেতিয়াই কৰিবলৈ ক'বলগীয়া মানুহখিনি নিশ্চয় আৰু এনেদৰে এতিয়া গহপুৰৰ যি বালিজান বিলতীয়া অঞ্চলৰ লগতে গহপুৰৰ বিভিন্ন প্ৰান্তৰ কৃষকসকলৰ এতিয়া একেই অৱস্থা হৈছে কাৰণ তেওঁলোকৰ যিসমূহ কৃষিভূমি আছিল এতিয়া তেওঁ বহু সংখ্যকে ৰুবই পৰা নাই খৰাঙৰ বাবে আৰু যি একাংশই ৰুইছিল সেইসমূহো এতিয়া চিৰাল ফাট দিছে